আচ্ছে দিন আহি গল দেখৰ পেট্রোল পাম্পত হাহাকাৰ লগাই পৰিৱৰ্তন 82 টকা 2 পয়সা 81 টকা 78 পয়সা 81 টকা 94 পয়সা 82 টকা 70 পয়সা 82 টকা 84 পয়সা এজোৱা 5 দিনৰ গুৱাহাটীৰ পেট্রোলৰ মূল্য ধাৰাবাহিকভাৱে পেট্রোল ডিজেলৰ দাম বাঢ়িয়ে আছে অফিচলৈ যাবই লাগিব ঘৰলৈ আহিবই লাগিব অন্তহীন কৰ্মব্যস্ততা নিৰূপায় দেশৰ জনতা তেল ভৰাবলৈ গৈ মিটাৰটোলৈ চাই অবাক পৰিৱৰ্তনে চকুত ছাত মাৰি ধৰে ডিজেলৰ পেট্রোল দাম বাঢ়িব তেতিয়া যিবিলাক বস্তু আমাক পণ্য সামগ্ৰী কঢ়িয়াই আনে ট্ৰাক বা অন্য ধৰণৰ সামগ্ৰী সেইবিলাকৰ এটা প্ৰভাৱ পৰিব বস্তুৰ দাম অনাশে বাঢ়িব আৰু এইটো জনসাধাৰণৰ ওপৰত প্ৰভাৱ পৰিব এইটো হৈ থাকে কণ্ট্ৰল গভৰ্ণমেণ্টেও কণ্ট্ৰল কৰিব নোৱাৰে আজিকালি এনেকুৱা ছিষ্টেম বনাই পেলাইছে যে গভৰ্ণমেণ্টে কণ্ট্ৰল কৰিব নোৱাৰে তেলৰ দামটো বাঢ়িছে এতিয়া পেচেঞ্জাৰক ভাড়া বৰাব গ'লে ভাড়াটো সেনেকৈ নিদিয়ে ভাড়াটো সেইটোৱে থাকে 1 তাৰিখৰ পৰা 8 তাৰিখলৈ 2 টকা পৰ্যন্ত বাঢ়িল পেট্ৰলৰ দাম পিছে পিছে ডিজেল আছে সৌ সিদিনালৈকে পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিৰ কথা দোহাৰি থকা মন্ত্ৰী নেতাৰ আজি মুখৰ মাত নাই সাধাৰণ জনতাই ক'ব কাক শুনিব কোনে পৰিণতি এয়া আজি লাষ্ট আপোনাৰ 82.84 হৈছে পেট্ৰল আৰু ডিজেল হৈছে আপোনাৰ 75.89 এইটো HP-ৰ হয় আমাৰ আৰু বেলেগ বেলেগ কোম্পানীৰ অলপ কম বেছি থাকে তাৰমানে পইচাৰ ৰেটটো পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিৰ বিৰুদ্ধে ৰাজ্যৰ ভিন্ন ঠাইত প্ৰতিবাদ ডিফুত হাতে হাতে বেনাৰ পোষ্টাৰ লৈ ওলাল মহিলা কংগ্ৰেছ জাউৰিয়ে জাউৰিয়ে চৰকাৰ বিৰোধী শ্লোগান এয়া গোলাঘাট পেট্ৰল ডিজেল তথা অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিৰ বিৰুদ্ধে টাই আহোম ছাত্ৰ সন্থাৰ প্ৰতিবাদী কাৰ্যসূচী দাহ কৰিলে প্ৰধানমন্ত্ৰীৰ প্ৰতিমূৰ্তি নৰেন্দ্ৰ মোদীৰ পুতলিকা জ্বলিল লখিমপুৰৰ ৰাজপথতো NSU-ৰ সদস্য নামি পৰিল প্ৰতিবাদত পৰিৱৰ্তনৰ সপোন দেখুওৱা চৰকাৰৰ জনবিৰোধী আচৰণক কঠোৰ ভাষাৰে সমালোচনা যিধৰণে পেট্ৰল ডিজেল আৰু ৰন্ধন গেছৰ দাম বাঢ়িছে আমি এসপ্তাহ সময়ৰ ভিতৰত যদি অসম চৰকাৰে এই 3টা বস্তুৰ দাম নকমায় ইয়াতকৈ আমি ডাঙৰ প্ৰতিবাদী কাৰ্যসূচী হাতত ল'বলৈ প্ৰস্তুত আছোঁ ক্ষুব্ধ সাধাৰণ জনতা কথা দি কথা ৰখা নাই বিজেপি চৰকাৰে উন্নয়নৰ লোভ দেখুৱাইছিল পৰিৱৰ্তনৰ কথা কৈছিল এতিয়া সকলো ফটোকাৰ ফেন ইমান ব্যয়বহুল পৰিৱৰ্তন আমাক নালাগে ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ